প্ৰতিখন দেশৰে মুদ্ৰাৰ ওপৰত বিভিন্ন ধৰণৰ কুৱেশ্যন অহা দেখা যায় আচামদাইক ৰিকুমেণ্টৰ গেট থ্ৰী গেট ফ'ৰ লগতে অসম পুলিচত গতিকে আজি এইটো ভিডিঅ' স্পেচিয়েলি কাৰেঞ্চি আৰু কাউণ্ট্ৰি নেমৰ ওপৰত বনোৱা হৈছে গতিকে এই টপিকটোৰ ভিডিঅ' বহুত ইম্পৰ্টেণ্ট যিসকলে মোক টপিকৰ ওপৰত ভিডিঅ' বনাব দিছিল মই টপিক ৱাইজ ভিডিঅ' লৈহি আছোঁ গেট থ্ৰী গেট ফ'ৰ একজামৰ কাৰণে গতিকে এইটো ভিডিঅ' শেষলৈকে চাব নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনাক সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী বন্ধু অনতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ যদিহে আপোনালোকে আমাৰ চেনেলত আজি প্ৰথম বা নতুন আহিছে তেনেহ'লে বিশ্বাসী বনু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব কাৰণ আমাৰ বিশ্বাসী বনুৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ দৰকাৰী আৰু লাগতিয়াল ভিডিঅ'সমূহ পাই থাকিব তো বন্ধু বনীসকল মোৰ হাতত এখন কাৰেঞ্চি লিষ্ট আছে ইয়াতে আছে কি কি আছে আপোনালোকে মন কৰক আপোনাৰ দেশৰ নাম আছে সেই দেশৰ মুদ্ৰা বা টকাৰ নাম আৰু আই এছ অ' ক'ড কাৰেঞ্চি আই এছ অ' ক'ড এই ক'ডটো বিশেষ ইম্পৰটেণ্ট আপোনালোকে যদি এই টপিকটো ভালকৈ মন কৰে ইয়াৰ ভিতৰত যদি আপোনালোকক যিকোনো ধৰণৰ দেশৰ মুদ্ৰাৰ কথা বা টকাৰ কথা যদি আপোনালোকক সোধে আপোনালোকে এক্সামত সেইটো কুৱেশ্যন এৰি থৈ নাহে হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টি আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট কমন এইটো টপিক গতিকে এক্সামত যদি আপোনালোকে নাম্বাৰ ল'ব বিচাৰিছে নম্বৰ লৈ আপোনালোকে পাছ কৰিব বিচাৰিছে তেনেহ'লে এনেকুৱা ধৰণৰ টপিকবোৰ আপোনালোকে নিশ্চয়কৈ চাবলৈ নাপাহৰিব তো আহকচোন আমি এফালৰ পৰা চাই যাওঁ এতিয়া ধৰ হ'ল আফগানিস্তান আফগানিস্তানৰ দেশত মুদ্ৰাক কি বুলি কোৱা হয় আমি নাজানো বহুতেই আফগানিস্তানৰ দেশৰ মুদ্ৰাক কোৱা হয় আফগানী গতিকে মনত থাকিব আফগানিস্তানৰ টকা কি বুলি কোৱা হয় আফগানী আমাৰ সেই ভাৰতক কি মুদ্ৰাক কি কোৱা হয় টকা বুলি কোৱা হয় কিন্তু আফগানিস্তানত আফগানী বুলি কোৱা হয় আৰু আফগানীৰ কাৰেঞ্চি আয় কডটো কেতিয়াবা এক্সামত সোধে এতিয়া এক্সামত যদি আয় ক'ডটো সোধে আপোনালোকে মন কৰিব আফগানিস্তানৰ কাৰেঞ্চিৰ নেম হৈছে আফগানী আৰু আই এছ অ' ক'ডটো হৈছে এ এফ এন মনত থাকিব ঠিক তেনেকৈ মই এই পি ডি এফটো আপোনালোকক টেলিগ্ৰামত দি দিম যিসকলে বিচাৰে মোৰ বিশ্বাসী বন্ধু টেলিগ্ৰাম চেনেলত এই পি ডি এফটো পাব তেওঁলোকে টপিকটো ভালকৈ বেছি নহয় এসপ্তাহ যদি আপোনালোকে ডেইলি চাই মনত থাকিব তাৰপিছত অন্য এখন দেশৰ নাম হৈছে এলবেনিয়া এলবেনিয়াৰ কাৰেঞ্চি নেম হৈছে লীগ মনত থাকিব এলবেনিয়াৰ মুদ্ৰা কি বুলি কোৱা হয় লীগ বুলি কোৱা হয় আৰু ইয়াৰে কাৰেঞ্চি ক'ডটো হৈছে এ এল এল অল অ'কে নেক্সট এলজেৰিয়া এলজেৰিয়াৰ মুদ্ৰাৰ নাম হৈছে এলজেৰিয়ান ডিনাৰ বুলি কোৱা হয় এলজেৰিয়ান মুদ্ৰাক কি বুলি কোৱা হয় এলজেৰিয়ান ডিনাৰ আৰু তাৰ কাৰেঞ্চি ক'ড হৈছে ডি জেড ডি মনত থাকিব কাৰণ এইকেইটা টপিকৰ ওপৰত হাণ্ড্ৰেড পাৰ্চেণ্ট কমন কুৱেশ্যন অহা দেখা যায় কাৰণ চাওক আজিকালি অৰ্থনৈতিক ওপৰত বিভিন্ন দেখে নিজৰ পাৰদৰ্শিতা দেখাই আছে তাৰ ভিতৰত যদি কুৱেশ্যন নাহে আপোনালোকে সেইটো নাভাবিব যে এনেকুৱা ধৰণৰ কুৱেশ্যন নাহে হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব নেক্সট আমেৰিকান চামুৱা আমেৰিকান চামুৱাৰ মুদ্ৰাৰ নাম হৈছে ইউ এছ ডলাৰ অ'কে আৰু ইউ এছ ডলাৰৰ আপোনাৰ কাৰেঞ্চি ক'ডটো হৈছে ইউ এছ ডি অ'কে এণ্ডোৰা এণ্ডৰাৰ কাৰেঞ্চি হৈছে কাৰেঞ্চিৰ নেম হৈছে ইউৰো অ'কে মনত থাকিব নেক্সট এংগলা এংগোলা এখন কাণ্ট্ৰি এই কাউণ্ট্ৰিৰ নেম হৈছে আপোনাৰ কাৰেঞ্চি হৈছে কোৱাঞ্জা এংগোলা এংগোলাৰ কাণ্ট্ৰীৰ হেৰি আপোনাৰ কোৱাঞ্জা বুলি কোৱা হয় মই ইউ এছ ডি ক'ডটো আপোনালোকে এতিয়া নকওঁ আপোনালোকে পিছত যদি ইউ এছ ডি ক'ডটো লাগে আপোনালোকে চাই ল'ব এংগোলা আপোনালোকে পালে এংগোলাৰ কাৰেঞ্চি ক'ড হৈছে কোৱাঞ্জা কাৰেঞ্চি নেম হৈছে কি কোৱাঞ্জা মনত থাকিব ঠিক তেনেকৈ এংগুলা এখন এখন দেশ এই দেশৰ মুদ্ৰাৰ নাম মুদ্ৰাক কি বুলি কোৱা হয় এংগুলা এংগুলাক মুদ্ৰাক কোৱা হয় ইষ্ট কেৰেবিয়ান ডলাৰ ইষ্ট কেৰেবিয়ান ডলাৰ অ'কে মই ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট দেশকেইখনৰ আপোনাৰ কাৰেঞ্চি কৈ যাম ঠিক তেনেকৈ ইম্পৰ্টেণ্ট কোনবিলাক আহিব পৰা এক্সামত মই কৈ দিছোঁ যিবিলাক চাব নালাগে এইবিলাক নালাগে চাব আৰ্জেণ্টিনা এইটো বহুত ইম্পৰ্টেণ্ট আৰ্জেণ্টিনাৰ কাৰেঞ্চি কি বুলি কোৱা হয় আৰ্জেণ্টিনাৰ কাৰেঞ্চিক কোৱা হয় আৰ্জেণ্টিনী পেচো বুলি কোৱা হয় কি বুলি কোৱা হয় আৰ্জেণ্টিনা পেচো বুলি কোৱা হয় ঠিক তেনেকৈ আৰ্মেনিয়া আৰ্মেনিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় ড্ৰাম বুলি কোৱা হয় আৰ্মেনিয়াম ড্ৰাম বুলি কোৱা হয় মনত থাকিব আৰ্মেনিয়া কাৰেঞ্চিক কি বুলি কোৱা হয় আৰ্মেনিয়াম ড্ৰাম ঠিক তেনেকৈ অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় অষ্ট্ৰেলিয়াৰ কাৰেঞ্চিক অষ্ট্ৰেলিয়ান ডলাৰ বুলি কোৱা হয় কি বুলি কোৱা হয় অষ্ট্ৰেলিয়ান ডলাৰ মনত থাকিব ঠিক তেনেকৈ অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়াৰ কাৰেঞ্চি কি বুলি কোৱা হয় ইউৰো বুলি কোৱা হয় অষ্ট্ৰেলিয়ান কাৰেঞ্চি ইউৰো নাম শুনিছে নহয় ঠিক তেনেকৈ আজাৰ বাইজান আজাৰ বাইজানৰ কাৰেঞ্চি কি বুলি কোৱা হয় আজাৰ বাইজান নাম শুনিছে আজাৰ বাইজানৰ কাৰেঞ্চিক কোৱা হয় আজাৰ বাইজানিয়ান মানাথ মানাত বুলি কোৱা হয় কি বুলি কোৱা হয় মানাত মনত থাকিব মানাথ বুলি কোৱা হয় আজাৰ বাইজান মানাত অ'কে আজাৰ বাইজানৰ কাৰঞ্চি কি বুলি কোৱা হয় মানাথ বুলি কোৱা হয় ঠিক তেনেকৈ ঠিক তেনেকৈ বাংলাদেশ বাংলাদেশৰ আমি কাৰেঞ্চি সকলোৱে জানো বাংলাদেশক কি বুলি কোৱা হয় কাৰেঞ্চিক য়েছ বাংলাদেশৰ কাৰেঞ্চিক টাকা বুলি কোৱা হয় কি বুলি কোৱা হয় টাকা মনত থাকিব বাংলাদেশৰ কাৰেঞ্চিক কি বুলি কোৱা হয় টকা বুলি কোৱা হয় মই ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কাউণ্ট্ৰি কেইখনত টকাকেইটাহে নাম কৈ যাম যিবিলাক অদৰকাৰী দেশ সেইবিলাকো মই নকৰোঁ সেইবিলাক ইম্পৰ্টেণ্ট নহয় ঠিক তেনেকৈ বেলেৰুচ বেলৰুচৰ কাউণ্টি বহুত ইম্পৰ্টেণ্ট বেলেৰুচৰ কাৰেঞ্চি কি বুলি কোৱা হয় বেলৰুচিয়ান ৰাবুল বুলি কোৱা হয় ৰুবিল বেলেৰুচিয়ান ৰুবিল বুলি কোৱা হয় ঠিক তেনেকৈ বেলজিয়াম বেলজিয়ামৰ কাৰেঞ্চিক ইউৰো বুলি কোৱা হয় অ'কে এইখিনি মনত থাকিব এইখিনি মনত ৰাখিলে হ'ল ঠিক তেনেকৈ আৰু এখন ইম্পৰ্টেণ্ট কাউণ্ট্ৰি হৈছে কি কাউণ্ট্ৰি ব্ৰাজিল ব্ৰাজিলৰ কাৰেঞ্চিক কি বুলি কোৱা হয় ব্ৰাজিলিয়ান ৰিয়েল বুলি কোৱা হয় কি বুলি কোৱা হয় ব্ৰাজিলিয়ান ৰিয়েল ব্ৰাজিলিয়ান ৰিয়েল বা ৰিয়েল বুলি কোৱা হয় অ'কে ব্ৰিটিছ ইণ্ডিয়ান অভেণ্টিয়াৰ এইকেইখন কাৰেঞ্চি ইমান ইম্পৰ্টেণ্ট নহয় মই যিকেইখন ইম্পৰ্টেণ্ট সেইকেইখনহে কৈ যাই আছোঁ পি ডি এফটো বাৰু দি দিম মই আপোনালোকে চাই ল'ব ঠিক তেনেকৈ চাইনা চাইনাৰ কাৰেঞ্চিক কি বুলি কয় চীন দেশৰ কাৰেঞ্চিক চাইনাৰ কাৰেঞ্চী কি বুলি কোৱা হয় চাইনাৰ কাৰেঞ্চিক কোৱা হয় কি বুলি কোৱা হয় ইউৱান ৰেনমি বি বুলি কোৱা হয় কি বুলি কোৱা হয় চাইনাৰ কাৰেঞ্চিক চাই ল'ব স্পেলিংটো ইউৱেন ৰেডমি বি ইউ এন ৰেনমিন ৰেণ্ডমি বি বুলি কোৱা হয় চাইনাৰ কাৰেঞ্চিক আৰু হংকং হংকঙৰ কাৰেঞ্চিক ডলাৰ বুলি কোৱা হয় চাইনা মৰৱক' ছাৰ এইটো এটা বেলেগ এইটোক কোৱা হয় পেটেকা অ'কে কলম্বোৱা কলম্বিয়া কলম্বিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় কলম কলম্বিয়াৰ কাৰেঞ্চিক কলম্বিয়ান পেচো বুলি কোৱা হয় কি বুলি কোৱা হয় কলম্বিয়ান পেচো বহুত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট টপিক মই কৈ আছোঁ ঠিক তেনেকৈ আৰু এখন দেশ আছে কংগ' কংগ'ৰ কাৰেঞ্চি কি বুলি কোৱা হয় কংগ'ৰ কাৰেঞ্চিক কোৱা হয় চি এফ এ ফ্ৰান্স বি এছ চি অ'কে ঠিক তেনেকৈ আৰু কেইখনমান কাণ্ট্ৰি আছে ডেনমাৰ্ক ডেনমাৰ্কৰ কাৰেঞ্চি কি ডেনমাৰ্কৰ কাৰেঞ্চি হৈছে ডেনিছ কৰণ কি বুলি কোৱা হয় ডেনমাৰ্কৰ কাৰেঞ্চিক ডেনিছ ক্ৰণ বুলি কোৱা হয় ঠিক তেনেকৈ ইজিপ্ত ইজিপ্তৰ কাৰেঞ্চি কি বুলি কোৱা হয় ইজিপ্তৰ কাৰেঞ্চিক কোৱা হয় ইজিপ্তিয়ান পাউণ্ড বুলি কোৱা হয় ইজিপ্তৰ কাৰেঞ্চি কি বুলি কোৱা হয় ইজিপ্তিয়ান পাউণ্ড অ'কে ঠিক তেনেকৈ আছে ফিনলেণ্ড ফিনলেণ্ডক কাৰেঞ্চিক ইউৰো বুলি কোৱা হয় ঠিক তেনেকৈ ফ্ৰান্সৰো কাৰেঞ্চিক ইউৰো বুলি কোৱা হয় আৰু ফ্ৰান্স গোৱেনিয়াৰ কাৰেঞ্চিক ইউৰো বুলি কোৱা হয় এই তিনিখন দেশৰ কাৰেঞ্চিক ইউৰো বুলি কোৱা হয় অ'কে মনত থাকিব ঠিক তেনেকৈ জাৰ্মানী জাৰ্মানীৰ কাৰেঞ্চিকো ইউৰো বুলি কোৱা হয় আৰু গাম্বিয়া গাম্বিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় ডালাচী গাম্বিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় ডালাচী গাম্বিয়া নামৰ এখন দেশ আছে আৰু সেই দেশৰ দেশখনৰ মুদ্ৰা নাম হৈছে দালাচী কি দালাচী অ'কে জাৰ্মানীতটো কৈছোঁৱে মই ইউৰো বুলি কোৱা হয় ঠিক তেনেকৈ গ্ৰীক গ্ৰীচ গ্ৰীকৰো কাৰেঞ্চিক ইউৰো বুলি কোৱা হয় এতিয়া কেইখন কাৰেঞ্চি ইউৰো পালে আপোনালোকে মনত ৰাখিব গ্ৰীণলেণ্ড গ্ৰীণলেণ্ডৰ কাৰেঞ্চীক কি বুলি কোৱা হয় ডেনিছ ক্ৰন বুলি কোৱা হয় অ'কে এইখন বহুত ইম্পৰ্টেণ্ট ঠিক তেনেকৈ হাইটি হাইটি নামৰ এখন দেশ আছে এইখনৰ কাৰেঞ্চিক গৰ্ড বুলি কোৱা হয় জি ইউ ইউ আৰ ডি গৰ্ড অ'কে হাংগেৰী হাংগেৰীৰ কাৰেঞ্চিক ফৰিন্থ বুলি কোৱা হয় হাংগেৰী হাংগেৰী নামৰ দেশ আপোনাৰ নাম শুনিছে হাংগেৰীৰ কাৰেঞ্চিক ফৰিন্থ বুলি কোৱা হয় ঠিক তেনেকৈ আইচলেণ্ড আইচলেণ্ডৰ কাৰেঞ্চিক কি বুলি কোৱা হয় আইচলেণ্ড ক্ৰ ক্ৰনা বুলি কোৱা হয় আইচলেণ্ড ক্ৰনা আৰু ইণ্ডিয়াৰ কাৰেঞ্চিক আপোনালোকে জানে ৰুপিজ বুলি কোৱা হয় ইণ্ডিয়ান ৰুপিজ অ'কে ইণ্ডোনেছিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় ইণ্ডিয়া ইণ্ডিয়াৰ কাৰেঞ্চিক ৰুপিজ বুলি কোৱা হয় আমি সকলোৱে জানো ৰুপি আৰু ইণ্ডোনেছিয়াৰ কাৰেঞ্চিক ৰুপীয়া বুলি কোৱা হয় ৰুপীয়া ইণ্ডোনেছিয়াৰ পইচাক কি বুলি কোৱা হয় ৰুপীয়া বুলি কোৱা হয় মনত থাকিব ইৰাণৰ কাৰেঞ্চিক ইৰানিয়ান ৰিয়েল বুলি কোৱা হয় ৰিয়েল আৰু ইৰাকৰ কাৰেঞ্চিক ডিনাৰ বুলি কোৱা হয় মনত থাকিব ইৰানৰ কাৰেঞ্চিক ৰিয়েল বুলি কোৱা হয় আৰু ইৰাক ইৰাকী ডিনাৰ বুলি কোৱা হয় ইজৰাইলৰ কাৰেঞ্চিক নিউ ইজৰাইল চাকিল বুলি কোৱা হয় চাকিল ইজৰাইলৰ কাৰেঞ্চিক বা ইজৰাইলৰ পইচাৰ নাম কি বুলি কয় আপোনালোকে জানে নাম শুনিছে ইজৰাইলৰ বৰ্তমান ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধ হৈ আছিল আপোনালোক সকলোৱে জানে ইজৰাইলৰ মুদ্ৰাক কি বুলি কোৱা হয় চাকিল বুলি কোৱা হয় অ'কে নেক্সট ইটালী ইটালীৰ কাৰেঞ্চিক কি বুলি কয় বহুত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট মই কাণ্ট্ৰিকেইখনৰ নাম কৈ যাই আছোঁ হে ইটালীৰ কাৰেঞ্চিক ইউৰো বুলি কোৱা হয় জামে জামেৰিকা জামেৰিকাৰ কাৰেঞ্চিক জামেৰিকা ডলাৰ বুলি কোৱা হয় জাপানৰ কাৰেঞ্চিক এইটো কুৱেশ্যন জবাবাৰ আহিছে জাপানৰ মুদ্ৰাক কি বুলি কোৱা হয় জাপানৰ কাৰেঞ্চিক ইয়েন বুলি কোৱা হয় য়েন বুলি জনা যায় জাপানৰ মুদ্ৰাক অ'কে জাপান দেশত টকাক কি বুলি কোৱা হয় আমাৰ যেনেকৈ টকাক টকা বুলি কোৱা হয় জাপান দেশত ইয়াক ইয়েন বুলি কোৱা হয় ঠিক তেনেকৈ কাজাকাষ্টান কাজাকাষ্টানৰ মুদ্ৰাক কি বুলি কোৱা হয় কাজাকাষ্টানৰ মুদ্ৰাক টেংগে বুলি কোৱা হয় মই যিকেইটা যিকেইটা কাণ্ট্ৰি আৰু দেশৰ নাম কৈছোঁ আপোনালোকে চাব একজাম দি অহাৰ পিছত মোক ক'ব হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিছেনে নাই যদি অহা নাই মই আপোনালোকক তেতিয়াৰ পৰা ভিডিঅ' বনাব বাদ দিম অ'কে কেনিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় কেনিয়াৰ কাৰেঞ্চিক কেনিয়ান চিলিং বুলি কোৱা হয় কেনিয়ান চিলিং বুলি কোৱা হয় অ'কে এইকেইখন বহুত ইম্পৰ্টেণ্ট দেশ বাকীকেইখন আপোনালোকে চালে চাব পাৰে কুৱেইট কুৱেটৰ কাৰেঞ্চি কি বুলি কোৱা হয় কুৱেটৰ কাৰেঞ্চিক কুৱেইট ডিনাৰ বুলি কোৱা হয় এইকেইখন চাব তাৰপিছত আৰু কেইখনমান ইম্পৰ্টেণ্ট আছে মই কৈ আছো মালায়েছিয়া মালায়েছিয়াৰ কাৰেঞ্চিক কি বুলি কোৱা হয় মালায়েছিয়াৰ কাৰেঞ্চিক মালায়েছিয়া দেশৰ কাৰেঞ্চিক কোৱা হয় ৰিংগিত বুলি কোৱা হয় ৰিংগিত অ'কে কি বুলি কোৱা হয় মালায়ছিয়ান ৰিংগিত বুলি কোৱা হয় অ'কে ঠিক তেনেকৈ আৰু কেইখনত দেশ আছে মই কৈ আছোঁ মেক্সিকো মেক্সিকোৰ কাৰেঞ্চিক কি বুলি কয় মেক্সিকোৰ কাৰেঞ্চিক মেক্সিকান পেচো বুলি কোৱা হয় কি বুলি কোৱা হয় মেক্সিকান পেচো বুলি কোৱা হয় মেক্সিকান কাৰেঞ্চিক অ'কে মৰক্ক' মৰক্কৰ নাম শুনিছে মৰক্ক' দেশৰ কাৰেঞ্চিক দিহাম বুলি কোৱা হয় মৰক্কান দিহাম বুলি কোৱা হয় ঠিক তেনেকৈ নামিবিয়া নামিবিয়া কাৰেঞ্চিক কি বুলি কোৱা হয় নামিবিয়ান ডলাৰ বুলি কোৱা হয় অ'কে নামিবিয়ান ডলাৰ ডলাৰ আৰু নেপাল নেপালৰ কাৰেঞ্চিক কি বুলি কোৱা হয় নেপালৰ কাৰেঞ্চিক কোৱা হয় নেপালিষ্ট ৰুপি বুলি কোৱা হয় ৰুপি ইণ্ডোনেছিয়াৰ পাইছিলোঁ আমি ৰুপিয়া এতিয়া নেপালৰ কি নেপালৰ কাৰেঞ্চিক ৰুপি বুলি কোৱা হয় নেডাৰলেণ্ডছ নেডাৰলেণ্ডছকো মুদ্ৰাক ইউৰো বুলি কোৱা হয় এতিয়া বহুকেইখন দেশৰ আমি মুদ্ৰাক ইউৰো পাইছোঁ আপোনাক সেইটো মনত ৰাখিব ঠিক তেনেকৈ নৰৱে নৰৱেৰ কাৰেঞ্চিক কি বুলি কোৱা হয় নৰৱেৰ কাৰেঞ্চিক নৰৱে জিয়ান ক্ৰন বুলি কোৱা হয় ওমান ওমানৰ কাৰেঞ্চি কি বুলি কোৱা হয় ওমানৰ কাৰেঞ্চিক কোৱা হয় ৰিয়েল ওমান ওমানী আৰু পাকিস্তানৰ কাৰেঞ্চিক পাকিস্তানী ৰুপি বুলি কোৱা হয় আৰু পালাৰ পালাৰ কাৰেঞ্চিক ইউ এছ ডলাৰ বুলি কোৱা হয় এইকেইখন বহুত ইম্পৰ্টেণ্ট আছিল সেইবাবে মই কৈছোঁ তাৰপিছত আৰু কেইখনমান ইম্পৰ্টেণ্ট জেক আছে সেইকেইখন মনত ৰাখিব পানামা পানামাৰ কাৰেঞ্চিক কি বুলি কোৱা হয় বালবুৱা বুলি কোৱা হয় পানামাৰ কাৰেঞ্চিক ঠিক তেনেকৈ ফিলিপাইনছৰ কাৰঞ্চি কি বুলি কোৱা হয় ফিলিপাইন পেচ' বুলি কোৱা হয় অ'কে পলাণ্ডৰ কাৰেঞ্চিক কি বুলি কোৱা হয় পলাণ্ডৰ কাৰেঞ্চিক জ্লৌটি বুলি কোৱা হয় জ্লটি জি জেড এল অ' টি ৱাই জ্লতি অ'কে পৰ্টুগল পৰ্টুগলৰ কাৰেঞ্চিক কি বুলি কোৱা হয় ইউৰো বুলি কোৱা হয় অ'কে কাটাৰ কাটাৰৰ আপোনালোকে নাম শুনিছে কাটাৰ কাটাৰৰ কাৰেঞ্চিক কি বুলি কয় কাটাৰী ৰিয়েল বুলি কোৱা হয় কাটাৰৰ কাৰঞ্চিক কি বুলি কোৱা হয় ৰিয়েল ৰোমানিয়া ৰোমানিয়াৰ নাম শুনিছে ৰোমানিয়াৰ কাৰেঞ্চিক লিউ বুলি কোৱা হয় ৰোমানিয়ান লিউ বুলি কোৱা হয় অ'কে ঠিক তেনেকৈ ৰাছিয়ান ফেডাৰেচনৰ কাৰেঞ্চিক কি বুলি কোৱা হয় ৰাছিয়াৰ কাৰেঞ্চিক ৰবুল বুলি কোৱা হয় ৰুবুল মনত থাকিব ৰাছিয়াৰ মুদ্ৰাক কি বুলি কোৱা হয় ৰুবুল বুলি কোৱা হয় এইটো আহি থাকে পৰীক্ষাত অ'কে ৰোমানৰ মুদ্ৰাক লিউ বুলি কোৱা হয় ৰাছিয়াৰ মুদ্ৰাক ৰুবল বুলি কোৱা হয় ঠিক তেনেকৈ চামোৱা চামোৱাৰ মুদ্ৰাক তালা বুলি কোৱা হয় তালা চামো নামৰ এখন দেশ আছে সেইখন দেশৰ মুদ্ৰাক কি বুলি কোৱা হয় তালা বুলি কোৱা হয় ঠিক তেনেকৈ চৌদি আৰৱ চৌদি আৰৱৰ মুদ্ৰাক কি বুলি কোৱা হয় ৰিয়েল বুলি কোৱা হয় আৰৱৰ মুদ্ৰাক কি বুলি কোৱা হয় ৰিয়েল বুলি কোৱা হয় তাৰপিছত চাৰ্বেৰিয়া চাৰ্বেৰিয়ান চাৰ্বেৰিয়াৰ মুদ্ৰাক কি বুলি কোৱা হয় ডিনাৰ বুলি কোৱা হয় চাৰ্বেৰিয়ান ডিনাৰ অ'কে ঠিক তেনেকৈ শ্ল'ভেনিয়া শ্ল'ভেনিয়া মুদ্ৰাক ইউৰো বুলি কোৱা হয় আৰু শ্ল'ভেকিয়াৰ মুদ্ৰাকো ইউৰো বুলি কোৱা হয় ঠিক তেনেকৈ চাউথ আফ্ৰিকা চাউথ আফ্ৰিকাৰ মুদ্ৰাক কি বুলি কোৱা হয় ৰেণ্ড বুলি কোৱা হয় আৰ এ ডি এন আৰ এন আৰ এ এন ডি ৰেণ্ড অ'কে চাউথ আফ্ৰিকাৰ মুদ্ৰাক কি বুলি কোৱা হয় ৰেণ্ড বুলি কোৱা হয় শ্ৰীলংকাৰ মুদ্ৰাক কি বুলি কোৱা হয় শ্ৰীলংকাৰ মুদ্ৰাক কোৱা হয় শ্ৰীলংকাৰ ৰুপি বুলি কোৱা হয় মনত থাকিব যিকেইখন ইম্পৰ্টেণ্ট দেশ সেইকেইখনৰ মই নাম কৈ আছোঁ ছুইজাৰলেণ্ড ছুইজাৰলেণ্ডৰ মুদ্ৰাক কি বুলি কোৱা হয় ছুইজাৰলেণ্ডৰ মুদ্ৰাক লিলাংগেনী বুলি কোৱা হয় লীলাংগেনী অ'কে এতিয়া কেতিয়াবা কুৱেশ্যন আহিব পাৰে লীলাংগেনী কোন দেশৰ মুদ্ৰা তেতিয়া আপোনালোকে মনত ৰাখিব লাগিব লীলাংগেনী হৈছে চুইজাৰলেণ্ডৰ মুদ্ৰা অ'কে ছুইজাৰলেণ্ড আকৌ ছুইজাৰলেণ্ডৰ মুদ্ৰা হৈছে ফ্ৰান্স অ'কে চুইচ ফ্ৰেন্স এতিয়া লীলাংগিনী হৈছে চুইজিৰলেণ্ড অ'কে চুইজিৰলেণ্ড আৰু ছুইজাৰলেণ্ড দুটা বেলেগ বেলেগ দেশ এতিয়া ছুইজাৰলেণ্ডৰ মুদ্ৰা হৈছে ফ্ৰান্স আৰু ছুইজিৰলেণ্ডৰ মুদ্ৰা হৈছে লীলাংগিনী অ'কে ঠিক তেনেকৈ তাজাকিস্তান তাজাকিস্তানৰ মুদ্ৰা হৈছে ছমনি ছমনি অ'কে থাইলেণ্ড থাইলেণ্ডৰ কেতিয়াবা মুদ্ৰাত নাম আহে আপোনাৰ থাইলেণ্ডৰ মুদ্ৰাৰ নাম হৈছে ভাত অ'কে আমি যে অসমৰ ভাত খাওঁ সেই ভাতটোকে থাইলেণ্ডক মুদ্ৰা বুলি কোৱা হয় এই এই ৰাইচক মুদ্ৰা বুলি নকয় দেই টকাক থাইলেণ্ডৰ মুদ্ৰাৰ নাম হৈছে ভাট অ'কে ঠিক তেনেকৈ আৰু কেইখনমান দেশৰ নাম ক'ম মই ইম্পৰ্টেণ্ট টাৰ্কি টাৰ্কিৰ আপোনাৰ মুদ্ৰাৰ নাম হৈছে লীৰা টাৰ্কিৰ মুদ্ৰাৰ নাম কি লীৰা গতিকে বন্ধু বান্ধৱীসকল আৰু কেইখনমান আছে বহুত ইম্পৰ্টেণ্ট ইউক্ৰেইন ইউক্ৰেইনৰ মুদ্ৰাক কি বুলি কোৱা হয় হা হাৰিভিনা বুলি কোৱা হয় হাৰভিনা আৰু ইউগাণ্ডাৰ মুদ্ৰাক চিলিং বুলি কোৱা হয় ইউগাণ্ডাৰ মুদ্ৰাক কি বুলি কয় চিলিং ইউনাইটেড আৰৱ আৰৱৰ মুদ্ৰাক কি বুলি কোৱা হয় দিহাম বুলি কোৱা হয় ইউ এ আৰু ইউনাইটেড কিংডম ইউ কেৰ মুদ্ৰাক কি বুলি কয় পাউণ্ড ষ্ট্ৰেলিং বুলি কোৱা হয় তাৰপৰা ইউনাইটেড ষ্টেট অফ আমেৰিকা ইউ এছ এ কি ইউ এছ এৰ মুদ্ৰাক কি বুলি কয় আমি সকলোৱে জানো আমেৰিকাৰ মুদ্ৰাক ডলাৰ বুলি কোৱা হয় উজবেকিস্তানৰ মুদ্ৰাক উজবেকিস্তান চাম বুলি কোৱা হয় ঠিক তেনেকৈ জাম্বিয়া জাম্বিয়া মুদ্ৰাক জাম্বিয়া কোৱাচা বুলি কোৱা হয় জাম্বিয়ান কোৱাচা য়মানৰ মুদ্ৰাক ক্ৰিয়াইল বুলি কোৱা হয় জিম্বাবুৰ মুদ্ৰাক কি বুলি কোৱা হয় জিম্বাবু আন ডলাৰ বুলি কোৱা হয় জিম্বাবু ডলাৰ গতিকে বন্ধু বান্ধৱীসকল এয়া আছিল কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনাৰ যি হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰীক্ষাত অহা গতিকে টপিকটো কেনেকুৱা পালে জনাব যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাৰিব আজি হ'ল ছানডে আজি বেক টু বেক ভিডিঅ' আহিব গতিকে এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিলেও অন্যতম ভিডিঅ'ত আকৌ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম